হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? অসম প্ৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে নিশ্চয় জীৱনত ক'ৰবাত নহয় ক'ৰবাত চাকৰি বিচাৰি গৈছে, আৰু চাকৰি বিচাৰি যোৱাৰ পিছত এনেকুৱা কিছুমান মানুহৰ লগ পাইছে যিসকলে আপোনাক 20,000-25,000 টকা দৰমহাৰ চাকৰি দিব, কিন্তু তেওঁলোকক প্ৰথমে 2,000 টকা, 5,000 টকা বা 10,000 টকা দিব লাগিব। যদি আপুনি পইচাখিনি দিয়ে তেতিয়াহ'লে তেওঁলোকে আপোনাক চাকৰি দিব। কিছুমান বন্ধু বান্ধৱীয়ে চাকৰিৰ লোভত পইচাখিনি দি দিয়ে আৰু প্ৰমাণ হিচাপত মোবাইল নাম্বাৰটো ৰাখে, আৰু 2-4 দিন ফোন কৰাৰ পিছত হঠাৎ মোবাইল নাম্বাৰটো বন্ধ হৈ যায়, লগে লগে পইচাখিনিও গ'ল আৰু চাকৰিও গ'ল। এই ক্ষেত্ৰত কুইকাৰ.কমো পিছ পৰি থকা নাই। আজিকালি কুইকাৰ.কমে মানুহক চাকৰি দিয়াৰ নামত ধন দাবী কৰে। আজিৰ ভিডিঅ'ত আমি কথা পাতিম চাকৰিৰ নামত টকা দিয়াটো কিমান যুক্তিসংগত, বা আমি চাকৰিৰ নামত কাক কাক টকা দিব পাৰোঁ। যদি আপোনাৰ লগত তেনেকুৱা হৈছে যে কোনোবাই আপোনাক চাকৰি দিয়াৰ নামত টকা দাবী কৰিছে, তেতিয়াহ'লে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব, আৰু যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চ' দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ দেশৰ মুঠ জনসংখ্যাৰ 65% মানুহ হৈছে যুৱ প্ৰজন্ম, মানে 65% মানুহৰ বয়স হৈছে 35 ইয়াৰ্ছৰ তলত, আৰু তাৰে বেছিভাগেই হৈছে নিবনুৱা। আৰু তাৰ কাৰণ হৈছে আমাৰ দেশত নতুন হিচাপত কোনো জব ক্ৰিয়েট হোৱা নাই, কিন্তু জনসংখ্যা বৃদ্ধি হৈ আছে আৰু মানুহে পঢ়া শুনা কৰি চাকৰি নাপাই নিবনুৱা হৈ ঘূৰি আছে। আৰু যেতিয়া এখন দেশত বা এখন ৰাজ্যত বৃহৎ আকাৰৰ নিবনুৱা থাকে আৰু তাত এটা চাকৰি ওলায়, সেই সময়ত মানুহে টকা দি হ'লেও চাকৰিটো কিনাৰ বাবে চেষ্টা কৰে, ফলত উপযুক্ত প্ৰাৰ্থীয়ে কেতিয়াও চাকৰিটো নাপায়। আৰু এই সুযোগতে কিছুমান দুষ্ট চক্ৰ চাকৰিৰ ব্যৱসায় আৰম্ভ কৰি দিয়ে। আচলতে তেওঁলোকৰ ওচৰত কোনো চাকৰি নাই, কিন্তু আমাৰ দেশৰ বেছিভাগ মানুহ নিবনুৱা আৰু চাকৰিৰ নাম শুনাৰ লগে লগে মানুহৰ নিজৰ সম্পত্তি বিক্ৰী কৰি টকা দিয়াৰ বাবে কুণ্ঠাবোধ নকৰে। টকা দিয়াৰ কিছুদিন পিছত তেওঁ আমাৰ মাজৰ পৰা উদাও হৈ যায়, তেওঁৰ মোবাইল নাম্বাৰটো বন্ধ হৈ যায়, আৰু যিহেতু তেওঁ আমাৰ ব্যক্তিগতভাৱে পৰিচিত নহয় গতিকে আমি তেওঁক বিচাৰি যাবও নোৱাৰোঁ। ফলত আমাৰ চাকৰিও নহয় আৰু আমাৰ জীৱনৰ সাঁচতীয়া ধনখিনি বেলেগলৈ উদাও হৈ যায় আৰু আমাৰ জীৱনৰ সপোনবিলাক একেবাৰে ধ্বংস হৈ যায়। গতিকে মোৰ হিচাপত চাকৰিৰ নামত কাকো 1 টকাও নিদিব, কাৰণ আজিকালি পৃথিৱীখন আগৰ নিচিনা হৈ থকা নাই। আজিকালি পৃথিৱীখন উন্নত হৈ গৈছে আৰু সকলো ধৰণৰ তথ্য আজিকালি ইণ্টাৰনেটত বিচাৰিলে পোৱা যায়। কাৰোবাক চাকৰিৰ বাবে টকা দিয়াৰ আগতে যিটো কোম্পানীত আপুনি চাকৰি দিয়াৰ বাবে টকা দিব, সেই কোম্পানীৰ বিষয়ে আগতে ইণ্টাৰনেটত চাৰ্চ কৰক, কাৰণ আজিকালি সৰুতকৈ সৰু কোম্পানীয়েও নিজৰ প্ৰফাইল ইণ্টাৰনেটত মেইনটেইন কৰে। যদি ইণ্টাৰনেটত তেওঁলোকৰ কোম্পানীৰ বিষয়ে কিবা তথ্য পায় তেতিয়াহ'লে প্ৰথমে কোম্পানীৰ ঠিকনা আৰু মোবাইল নাম্বাৰ দুটা ওলাই লওক, প্ৰথমে তেওঁলোকক ফোন কৰক, ইয়াৰ পিছত যদি আপোনাৰ সন্দেহ হয় তেতিয়াহ'লে তেওঁলোকৰ অফিচ ভিজিট কৰক, কাৰণ আজিকালি বহুতো কোম্পানীৰ ডাটা অকল ইণ্টাৰনেটত উপলব্ধ, বাস্তৱত ইয়াৰ লগত কোনো সম্বন্ধ নাই। গতিকে পইচা দিয়াৰ আগতে অন্ততপক্ষে আপুনি তেওঁলোকৰ অফিচখন ভিজিট কৰক বা তেওঁলোকৰ লগত ফোনত কথা পাতক। যদি সঁচাকৈ তেওঁলোকৰ মানুহৰ দৰকাৰ হয় তেতিয়াহ'লে আপুনি পইচা দিব পাৰে, কাৰণ পইচা অবিহনে অসমত চাকৰি পোৱা সম্ভৱ নহয়। কিন্তু এটা কথা মনত ৰাখিব, কোনো কোম্পানীয়ে কাৰোবাৰ পৰা চাকৰি দিয়াৰ নামত 1 টকাও ঘোচ নলয়। এতিয়া আপোনাৰ মনত এটা প্ৰশ্ন আহিব পাৰে, যদি কোম্পানীয়ে কাৰোবাক চাকৰি দিয়াৰ নামত 1 টকাও নলয় তেতিয়াহ'লে পইচাখিনি আমি কিয় দিব লাগে? যেতিয়া এটা কোম্পানী আৰম্ভ কৰা হয় তেতিয়া কোম্পানীত বহুতো শ্ৰমিকৰ দৰকাৰ পৰে, কিন্তু কোম্পানীয়ে শ্ৰমিক বিচাৰি কতো নাযায়, তাৰ বাবে তেওঁলোকৰ কিছুমান ছাপ্লায়াৰ থাকে। কোম্পানীয়ে ছাপ্লায়াৰজনক কিমান শ্ৰমিকৰ দৰকাৰ ইয়াৰ এটা হিচাপ দি দিয়ে, লগতে ছাপ্লায়াৰজনক কিছু টকাও দিয়ে। ইয়াৰ পিছত ছাপ্লায়াৰজনে মানুহক কোম্পানীত চাকৰি দিয়াৰ নামত টকা লয়। ইয়াত তেওঁৰ 2 ধৰণৰ লাভ হয়, এফালে কোম্পানীত তেওঁক টকা দিয়ে, আনফালে চাকৰি দিয়াৰ নামত মানুহৰ পৰা তেওঁ টকা লয়। সকলো মানুহক টকা দিলে যে তেওঁলোকে আপোনাক কৰ্মসংস্থান নিদিব তেনেকুৱা কোনো কথা নহয়। কিছুমান মানুহক টকা দিলে তেওঁলোকে আপোনাক চাকৰি দিয়ে, কিন্তু টকা দিয়াৰ আগতে অন্ততপক্ষে কোম্পানীৰ বিষয়ে ভালদৰে জানি লওক, কোম্পানীটো আচলতে কিহৰ বা কোম্পানী ক'ত অৱস্থিত, এই সকলোবিলাক জনাৰ পিছত তেওঁলোকক পইচা দিয়ক। এনে যদি কোনোবাই ফোন কৰি টকা বিচৰা আৰম্ভ কৰি দিয়ে চাকৰি দিয়াৰ নামত, তেওঁলোকক কেতিয়াও টকা নিদিব। বা যদি দৰমহা 10,000 টকা হয় আৰু 20,000 টকা ঘোচ বিচাৰে তেতিয়াহ'লে তেওঁলোককো কেতিয়াও পইচা নিদিব। বা কেতিয়াবা এনেকুৱা হয় যিজন ব্যক্তিয়ে আপোনাক চাকৰি দিব বিচাৰে তেওঁ সদায় আপোনাক বেছি দৰমহা ক'ব, মানে 40,000 টকা, 50,000 টকা। আপুনি প্ৰথমে এইটো চিন্তা কৰিব যে আপুনি ইমান টকাৰ যোগ্য নেকি, বা পৃথিৱীত এনেকুৱা দৰমহা চলি আছে নেকি। যদি কোনোবাই এনেকুৱা বেছি দৰমহা দিম বুলি আপোনাক কয় আৰু টকা বিচাৰে তেতিয়াহ'লে তেওঁলোকক কেতিয়াও পইচা নিদিব। মোৰ মতে পইচা দি চাকৰি কিনাৰ কোনো প্ৰয়োজন নাই, কাৰণ মেট্ৰ' চিটিবিলাকত গ'লে এনেই চাকৰি পোৱা যায়, তাত পইচা দিয়াৰ কোনো দৰকাৰ নাই। এই ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্য হৈছে, যোৱা 2 দিন আগত মোক এজন ছাবস্ক্ৰাইবাৰে এটা কমেণ্ট কৰিছিল যে তেওঁক এটা কোম্পানীয়ে দিনে নিশাই ফোন কৰি আছে যে যদি তেওঁ পইচা দিয়ে তেতিয়াহ'লে তেওঁৰ চাকৰিটো হ'ব। এতিয়া তেওঁ চাকৰিৰ বাবে কোম্পানীক পইচা দিবনে নাই ইয়াৰ বিষয়ে মোৰ পৰা তেওঁ জানিব বিচাৰিছে, গতিকে মই ভিডিঅ'টো বনাই পেলাই বিষয়টো বুজাই দিলোঁ। মোৰ ওচৰত কোনো চাকৰি নাই, বা মই আপোনাক চাকৰি দিবও নোৱাৰোঁ, বা আপুনি মোক টকাও দিব নালাগে। আজিৰ ভিডিঅ'ত ইমানখিনিয়ে আছিল। যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰিব, যদি মোক কিবা ক'ব বিচাৰে বা কিবা পৰামৰ্শ দিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। আপুনি হাঁহি থাকক, ধেমালি কৰি থাকক, কাৰণ জীৱনটো অকল 2 দিনে, আৰু কৈ থাকক জয় আই অসম।